কবলৈ চেষ্টা কৰিছো কাইলৈ পুৱা 7:30 বজাৰ পৰা অনুষ্ঠিত হ'ব বিদ্যালয়ৰ পাঠদান আপোনাৰ ঘৰত যদি কণমানি শিশু আছে বা আপোনাৰ ঘৰত যদি শিক্ষার্থী আছে তেনে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যৰ বিভিন্নখন জিলাৰ প্ৰশাসনে কাইলৈ পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব বিদ্যালয়ৰ পাঠদান কাইলৈ 7:30 বজাৰ পৰা আৰম্ভ হ'ব উৎকট গৰমে ধৰিছে সমগ্ৰ ৰাজ্য আৰু উৎকট গৰমৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগৰ তৰফৰ পৰা জৰুৰী জাননী দেখিবলৈ পোৱা গৈছে জিলাই জিলাই বিদ্যালয়ৰ সময়সূচী সলনি কৰিছে শিক্ষা বিভাগে কত কত এই বিশেষ ব্যৱস্থা হাতত লোৱা হৈছে আমি জনাবলৈ চেষ্টা কৰিছো জিলা শিক্ষা বিভাগে জাৰি কৰিছে বিশেষ নিৰ্দেশনা এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছো অসমৰ পাঁচখন জিলাত ইতিমধ্যে পাঠদানৰ সময়সীমা সলনি কৰি দিছে শিক্ষা বিভাগে উৎকট গৰম স্বাস্থ্য ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখিয়ে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কামৰূপ মহানগৰ ধুবুৰী বঙাইগাঁৱত পাঠদানৰ সময়সীমা সলনি কৰিছে জিলা শিক্ষা বিভাগ আৰু জিলা প্ৰশাসনে ঠিক তেনেদৰে উজনি অসমৰ ডিব্ৰুগড় বৰাক উপত্যকাৰ কাছাৰ জিলাতো সময়সীমা সলনি কৰা হৈছে গৰমৰ বাবে ৰাতিপুৱা 7:30 বজাতে আৰম্ভ কৰা হ'ব পাঠদান বঙাইগাঁৱৰ খবৰ এই মুহূৰ্তত আমি জনাবলৈ চেষ্টা কৰিম বঙাইগাঁৱত 7:30 বজাত আৰম্ভ হ'ব প্ৰাইমেৰী স্কুল 10:30 বজাত শেষ হ'ব তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পৰ্যন্ত অৰ্থাৎ উচ্চতৰ মাধ্যমিক পৰ্যন্ত দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ পাঠদান সলনি কৰা হৈছে সকলো শ্ৰেণীকোঠাতে চলি থাকিব লাগিব ফেন বিজুলী পাংখাৰ ব্যৱস্থা কৰিব লাগিব যাতে ছাত্ৰ ছাত্ৰীসকলে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় উৎকট গৰমৰ সময়ছোৱাত যদি বিদ্যুৎ কৰ্তন হয় তাৰ বিকল্প ব্যৱস্থাও কৰিব লাগিব বিদ্যালয় প্ৰশাসনে আজিৰ দিনটোত তাপমাত্ৰা সৰ্বাধিক 40 ডিগ্ৰী চেলচিয়াছ দেখিবলৈ পোৱা গৈছে দিনৰ ভাগত সূৰ্যৰ যি উত্তাপ সেই উত্তাপত এক প্ৰকাৰ জনজীৱন স্তব্ধ হৈ পৰিছে অসমৰ বিভিন্ন প্ৰান্তত কেইবাখনো চহৰত তাপমাত্ৰা আছিল 38 পৰা 40 ডিগ্ৰী চেলচিয়াছ কি উজনি কি নামনি কি মধ্য অসম সকলোতে একেই অৱস্থা কাইলৈ পুৱা 7:30 বজাতে আপোনাৰ শিশুটিক আপুনি বিদ্যালয়লৈ নিব লাগিব 7:30 বজাৰ পৰাই যিহেতু পাঠদান আৰম্ভ হ'ব তাৰ পূৰ্বেই আপোনাৰ শিশুটিক বিদ্যালয়লৈ নিব লাগিব আপুনি যদি গুৱাহাটী মহানগৰৰ বাসিন্দা তেন্তে গুৱাহাটী মহানগৰ যদি আপুনি আছে তেন্তে বৰ্তমান অৱস্থাত এক গুৰুত্বপূৰ্ণ খবৰ এক বিগ ব্ৰেকিং যে পুৱাৰ ভাগত আপোনাৰ শিশুটিক সোনকালে আপুনি বিদ্যালয়লৈ নিব লাগিব বজালী জিলা প্ৰশাসনৰ তৰফৰ পৰাও এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে নবগঠিত যি বজালী সেই বজালীটো এতিয়া বৰ্তমান অৱস্থাত এই সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে স্ক্ৰীণত আমি জনোৱাৰ চেষ্টা কৰিছো এই মুহূৰ্তত বঙাইগাঁৱৰ সেই বিশেষ নিৰ্দেশনাখন আমি জনোৱাৰ চেষ্টা কৰিছো বঙাইগাঁৱত এনেদৰে পুৱাৰে পৰা 7:30 বজাৰ পৰা কেলেগেলে কণমানিয়ে হওক লাগে হাই ছেকেণ্ডেৰী পৰ্যায়ৰ অৰ্থাৎ উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীয়ে হওক তেওঁলোকৰ ক্ষেত্ৰতো একেই নিয়ম হ'ব 7:30 বজাৰ পৰাই তেওঁলোকে বিদ্যালয়লৈ যাব লাগিব 10 বজালৈকে প্ৰাইমেৰী স্কুল তাৰপিছতে দেখিবলৈ পোৱা গৈছে যে হাইস্কুল পৰ্যায় সেয়া 11 বজা পৰ্যন্ত আৰু হায়াৰ ছেকেণ্ডেৰী অৰ্থাৎ উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীসকলে 12:30 বজা পৰ্যন্ত তেওঁলোকে বিদ্যালয়ত থাকিব লাগিব তাৰপিছত বিদ্যালয় ছুটী হ'ব এই বঙাইগাঁৱৰ নিৰ্দেশনাখন আমি স্ক্ৰীণত দেখুৱাৰ চেষ্টা কৰিছোঁ তিনিটাকৈ যি বিশেষ কলিউম আছে তিনিটাকৈ শাৰী ইতিমধ্যে উল্লেখ কৰা হৈছে আমি বঙাইগাঁৱৰ স্ক্ৰীণত দেখাবলৈ যত্ন কৰিম বঙাইগাঁৱৰ স্ক্ৰীণত আমাৰ আহি আছে বঙাইগাঁৱৰ যিসকল দৰ্শক সংযুক্ত হৈ আছে তেওঁলোকৰ এই মুহূৰ্তত বঙাইগাঁৱৰ সেই বিশেষ আমি সেই নিৰ্দেশনা দেখুৱাৰ চেষ্টা কৰিছোঁ তাৰ লগতে কামৰূপ মহানগৰ আছে কাছাৰ জিলাৰ প্ৰশাসনৰ আছে তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে ডিব্ৰুগড় চহৰ উজনি অসমৰ ডিব্ৰুগড়ত আজিৰ দিনটোত 39 ডিগ্ৰী দেখিবলৈ পোৱা গৈছে যোৰহাট শিৱসাগৰ 40 ডিগ্ৰী হৈছে গোলাঘাটত 40 ডিগ্ৰী হৈছে নগাঁৱত 39 ডিগ্ৰী হৈছে মৰিগাঁৱত 39 ডিগ্ৰী হৈছে হাইলাকান্দিত 39 ডিগ্ৰী হোৱা দেখিবলৈ পোৱা গৈছে ঠিক তেনেদৰে নলবাৰীটো 39 ডিগ্ৰী দেখিবলৈ পোৱা গৈছে সেই হয়তো বজালী সীমান্তৱৰ্তী বজালীত বৰ্তমান অৱস্থাত নিৰ্দেশনা জাৰি কৰা হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ যে গুৱাহাটী কামৰূপ মহানগৰ যিসমূহ বিদ্যালয় আছে কণমানি শিক্ষাৰ্থী প্ৰাইমেৰী স্কুল সেইসমূহত 7:30 বজাৰ পৰা ইতিমধ্যে স্কুল তেওঁলোকে খোলাৰ কথা ইতিমধ্যে নিৰ্দেশনা প্ৰদান কৰা হৈছে কেইবাটাও নিৰ্দেশনা আমি এই মুহূৰ্তত 4টাকৈ বিশেষ নিৰ্দেশনা আপোনালোকক ক'বলৈ যত্ন কৰিম প্ৰথমটো হৈছে যে ফেন চলাই ৰাখিব লাগিব অৰ্থাৎ বিজুলী পাংখাৰ ব্যৱস্থা কৰিব লাগিব উৎকট গৰমৰ সময়ছোৱাত যাতে ছাত্ৰ ছাত্ৰীয়ে অসুবিধাৰ সন্মুখীন নহয় সেই কথাত মন দিব লাগিব বিদ্যালয় প্ৰশাসনে দ্বিতীয়টো হৈছে যে বিশুদ্ধ খোৱা পানী যেতিয়া পানী তেওঁলোকক লগা হ'ব বা দিনৰ ভাগত যিহেতু অত্যন্ত পিয়াহ লাগে উৎকট গৰম আৰু উৎকট গৰমৰ সময়ছোৱাত যাতে তৃষ্ণা দূৰ কৰিবৰ কাৰণে পিয়াহ দূৰ কৰিবৰ কাৰণে যাতে ছাত্ৰ ছাত্ৰীসকলে বিশুদ্ধ খোৱা পানী লাভ কৰিব পাৰে তৃতীয় কথাটো হৈছে এই মুহূৰ্তত আমি জনাবলৈ চেষ্টা কৰিম যদিহে কাৰেণ্ট যায় যদিহে বিদ্যুৎ কৰ্তন হয় তেন্তে বিকল্প ব্যৱস্থা বিদ্যালয় প্ৰশাসনে হাতত ল'ব লাগিব সেই কথাও ইতিমধ্যে নিৰ্দেশনাত কোৱা হৈছে কামৰূপ মহানগৰৰ চতুৰ্থটো
যিসমূহ বিদ্যালয়ত টাই পিন্ধা বা কোট পিন্ধাৰ বিশেষ নিয়ম আছে সেইসমূহ বিদ্যালয়ত কিন্তু কোট বা টাই পিন্ধাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক হেঁচা দিব নোৱাৰিব বাধ্য কৰাব নোৱাৰিব সেই নিৰ্দেশনা ইতিমধ্যে কামৰূপ জিলা প্ৰশাসনৰ যি প্ৰাইমেৰী যি বোৰ্ড অৰ্থাৎ প্ৰাথমিক যি শিক্ষা বিভাগ সেই শিক্ষা বিভাগৰ তৰফৰ পৰা এলিমেণ্টাৰী এডুকেশ্যনৰ তৰফৰ পৰা এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কামৰূপ মহানগৰৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিলোঁ বঙাইগাঁৱৰ কথা আমি উল্লেখ কৰিছোঁ কাছাৰটো তেনেধৰণৰ পৰিৱেশ কাছাৰটো তেনেধৰণে 7:30 বজাৰ পৰা আৰম্ভ হ'ব ডিব্ৰুগড় উজনি অসমৰ গুৰুত্বপূৰ্ণ জিলা বৰ্তমান অৱস্থাত মহানগৰ স্বীকৃতি পাইছে ডিব্ৰুগড় সেই ডিব্ৰুগড়টো এই সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে কামৰূপ মহানগৰৰ পিছতেই বজালিটোক সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বঙাইগাঁও কাছাৰ ডিব্ৰুগড় ঠিক তেনেদৰে বজালিত সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বঙাইগাঁৱত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু ইয়াৰ লগে লগে অসমৰ আন আন জিলাত এই সিদ্ধান্ত বাহাল কৰাৰ যথেষ্ট সম্ভাৱনা আছে হিট ৱেভৰ মুহূৰ্তত দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম বৰ্তমান অৱস্থাত উৎকট গৰম দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যত ঠায়ে ঠায়ে তৃষ্ণা দূৰ কৰিবৰ কাৰণে এনেদৰেই পদপথত এনেদৰেই সেইসকল শ্ৰমিকেই হওক বা যিসকল লোক তেনেদৰে জনজীৱন স্তব্ধ পৰিলক্ষিত হৈছে আৰু একাংশ লোকে এনেদৰেই যিসকল কৰ্তব্যৰত লোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে জৰুৰীকালীন সেৱাৰ লগত জড়িত যিসকল লোক আছে সেয়া লাগিলে আৰক্ষীয়ে হওক যান বাহন আৰক্ষীয়ে হওক তেওঁলোকো যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে লগতে যিসকল শিক্ষাৰ্থী সেই শিক্ষাৰ্থীয়ে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু শিক্ষাৰ্থীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত ইতিমধ্যে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ আপোনাৰ ঘৰত থকা শিক্ষাৰ্থী আপোনাৰ ঘৰত থকা কণমানী শিশুটোক হয়তো আপোনাৰ জিলাখনত গ্ৰহণ কৰা নিৰ্দেশ অনুসৰি আপুনি 7:30 বজাতে বিদ্যালয় পঠাব লগা হ'ব পাৰে গুৱাহাটী মহানগৰত যদি আপুনি 10 বজাত আপোনাৰ বিদ্যালয়লৈ বা 9 বজাত আপুনি লৈ যায় তাৰ পৰিৱৰ্তে কিন্তু 7:30 বজাত দিব লাগিব যদি 10 বজালৈ নিয়ে তেন্তে আধাও তেওঁ কাইলৈৰ দিনটোত পাঠ গ্ৰহণ কৰিবলৈ নাপাব কিছু অসুবিধাৰ সন্মুখীন হ'ব কাইলৈৰ দিনটোত আৰু তাৰ বাবে আমি আগতীয়াকৈ এই মুহূৰ্তত প্ৰতিগৰাকী দৰ্শকৰ জ্ঞাতাৰ্থে জনোৱাৰ চেষ্টা কৰিছোঁ এই বিশেষ খবৰ দিনৰ ভাগত সূৰ্য এনেধৰণৰ উত্তাপ এক সূৰ্যৰ খাও খাও মূৰ্তি দিনৰ ভাগত দেখিবলৈ পোৱা গৈছে সূৰ্যৰ যি উত্তাপ সেই উত্তাপে বিগত সময়ৰ সকলো ধৰণৰ অভিলেখ ভংগ কৰা পৰিলক্ষিত হৈছে সাধাৰণতে জুন জুলাই মাহত যেনেধৰণৰ গৰম পৰে সেই গৰমতকৈও যেন ছেপ্টেম্বৰ মাহৰ এই তিনিটা দিনত যিধৰণৰ গৰম পৰিছে সেই গৰমে পূৰ্বৰ অভিলেখ ভংগ কৰিছে জনসাধাৰণে এক প্ৰকাৰ কিং কৰ্তব্যভূমিও কি কৰিম কি নকৰিম অৱস্থাৰ সৃষ্টি হৈছে নিজৰ সন্তানক লৈ নিজৰ ঘৰত থকা বয়োজ্যেষ্ঠ ব্যক্তিক লৈ সাৱধান হৈ থাকক আপুনিও প্ৰশাসনক সহযোগ কৰক প্ৰযুক্তি তথ্য আমি জানিবৰ বাবে আপোনালোকে চাই থাকিব DY365